ফাইনেলি আনিলো আজি তিনিটা বস্তু এই দুটা হল তোৰ অনলাইন কৰা ফ্লিপকাৰ্টৰ পৰা আৰু এইটো আনিছো দোকানৰ পৰা এইটো Oppo Reno 06 আৰু এইকিটা মই আজি তিনিটা বস্তু আনবক্সিং কৰিম লগতে মোবাইলটোৰ অলপ বিৱৰণী জনাই দিম বাৰু আপোনালোকক ইয়াৰ তোমাৰ 8GB আৰু ইয়াৰ স্পেস হল 228GB তাৰ পাছত ইয়াৰ ক্যামেৰা হল 64MP ইয়াৰ ফ্ৰন্ট ক্যামেৰা 32MP সাগে ফটো কোৱালিটি ভালে হ'ব লাগে যেখিনি কোম্পানীয়ে দি দিছে ইয়াৰ আনবক্সিং কৰিম বাৰু আৰু বাকি দুটাৰ মই কওঁ এইটো হল এইটো অনলাইনৰ পৰাই লৈ আহিছো এইটো কি আনিছো এই ফটো এণ্ড ভিডিও ক্যাপচাৰ যিকিটা ষ্টিক আমাৰ সেলফি ষ্টিকো বুলি কওঁ সেই কিটা বস্তু আৰু এইটো হল কালাৰ মাইক্ৰোফোন সিং কৰিম ফাইনেলি মোবাইলটো প্ৰথমতে আনবক্সিং কৰোঁ ইয়াৰ ভিতৰত কি আছে আপোনালোকক সকলোবোৰ দেখাই দিছো এইটো হল মোবাইলটো আৰু ইলা হল মোবাইলটোৰ জনম কুণ্ডলী আৰু এখন কভাৰ দিছে লগতে মোবাইলটোৰ আৰু ওয়াও হেডফোন এইটো হেডফোন দিছে বাকি মোবাইল গিলাঙত দেখা পোৱা নাযায় খুব কমে দেখা পোৱা যায় হেডফোন অহা আৰু লগতে এইটো চাৰ্জাৰ কি ডাঙৰ চাৰ্জাৰ চাই লওক চাৰ্জাৰটো কি ডাঙৰ আৰু এইটো চাৰ্জাৰৰ কেবল তাৰ পাছত আমি মোবাইলটো চাই লওঁ কেনে হয় ওয়াও Oppo Reno 6 চাইলম ফাইনেলি মোবাইলটো পাছখিনি ধুনিয়া Oppo power Android বহুত ধুনিয়া লাগিছে দামটো জেনে কামো হেনেই কৰিছে আৰু বাকি দুটা মই দেখাই দিছো এইটো হল ভিডিও এণ্ড ফটো ক্যাপচাৰ চাই লওক AI এইটো চাওক ইয়াত দীঘলো কৰিব পাৰে আৰু ছুটিও কৰিব পাৰে আৰু লগতে আপুনি এনেকে থৈ পিনে আপোনালোকে ভিডিও কৰিব পাৰে আৰু এটা আনিছো এইটো হল আপোনাৰ এখন কিছিখন চাই থাকক ওয়াও বস্তুটো ইমান সৰু আৰু চাপাকেটটো চাওক কিমান ডাঙৰ দিছে মানিছো দেই আমি হেডফোনটো কালাৰ হেডফোনটো দেখুৱাইছো এইটো হল কালাৰ হেডফোন
এইটো এটা ধুনীয়া কাভাৰ দিছে এটা ধুনীয়া কাভাৰ দিছে এইটো চাই ভাল পায় তেতিয়াহ'লে প্লিজ শ্বেয়াৰ কমেণ্ট আৰু লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব বাই বাই